দুখন হয় 500 কোটিৰ প্ৰবঞ্চনা অসম তথা উত্তৰ পূবৰ বহু যুৱকৰ পৰা লুটিলে কোটি কোটি টকা কানাডাৰ পৰা প্ৰবঞ্চনাৰ মাষ্টাৰ প্লানৰ সিসি কিতাপ ডিজিটালাইজৰ নামত অসমত 500 কোটি মহা প্ৰবঞ্চনা বহি ৰাজ্যৰ পৰা হি অসমত মেলিলে প্ৰবঞ্চনাৰ ভয়ংকৰ জাল ইউএছৰ প্ৰসিদ্ধ কিতাপৰ ডিজিটালাইজৰ নামত স্কিল কিটছ নামৰ প্ৰতিষ্ঠানে লুটিলে বৃহৎ পৰিমাণৰ ধন এই কোম্পানীটোৱে ইউৰোপৰ বিভিন্ন লেখকৰ কিতাপ ডিজিটালাইজ কৰে আৰু আপলোড কৰে বিভিন্ন অনলাইন মাধ্যমত ভাৰতৰ বিভিন্ন ৰাজ্যত কাৰ্যালয় খুলিছিল স্কিল কিটছে গুৱাহাটী উলুবাৰীত কাৰ্যালয় খুলি বহু যুৱকক কিতাপসমূহ ডিজিটালাইজ কৰাৰ বাবে ঠিকা দিছিল কিন্তু প্ৰতিটো ঠিকাৰ বাবদ আগধন হিচাপে দিব 2-3 লাখ টকা প্ৰথম অৱস্থাত বিশ্বকৰ বাবে 1 লাখ টকা প্ৰতিষ্ঠানটোৱে উভতাই দিয়ে সেই টকা লাভ কৰি পুনৰ লাখ লাখ টকা বিনিয়োগ কৰে ঠিকাদাৰসকলে আৰু এনেদৰেই অসমত বিভিন্ন যুৱকৰ পৰা লুটিলে প্ৰায় 500 কোটি শুনক ভুক্তভোগীৰ ভাষ্য মানে ভাল ভাল বুকছ আৰু তো এইবিলাকে ডিজিটেলাইজ কৰে আৰু ডিজিটেলাইজ কৰি মানে আজিকালি যেনেকৈ আমাজন চামাজনত বুকছ পঢ়িব পাৰে তেনেকৈ বুকছ বনাব লাগে তো PDFত কনভাৰ্ট কৰি পেলাই তো সিহঁতক জমা দি দিব লাগে হয় হয় তো সেইটো 2,85,000 আছে 2,85,000 প্লাছ সিহঁতৰ পৰা স্কেনাৰ ল'ব লাগিব 35,000 থাকে তো এইবিলাক আপোনাৰ যদি ভাবে দুটা তিনিটা কণ্টেক্ট লয় প্ৰত্যেকটা কণ্টেক্টৰ এক্সট্ৰাকৈ চিকিউৰিটি জমা দিব লাগে এটা শ্লটত আপোনাৰ 2 লাখমান টকা এনে হেৰি কৰিলে হয় তো 2 লাখৰ আপোনাৰ কাটি কুটি বুলি আপোনাৰ 1 লাখ টকা কোনোবাই পাইছে মইতো 1 টকাও পোৱা নাই মই জাষ্ট আৰম্ভ কৰিছিলোঁ মই 5 লাখ টকা জমা দিছোঁ মই 2টা শ্লটৰ কাৰণে লোৱা গৈছিলে 1টা শ্লট কমপ্লিট হৈ গৈছে এইখিনি পেমেণ্টখিনি যেতিয়া আমি কিতাপবিলাক স্কেনিং চেনিং কৰি কিনে বঢ়িয়াকৈ আপোনাৰ চেক কৰি কিনে এইবিলাক আমাৰ এটা পেন ড্ৰাইভ আমাৰ হেৰি সিহঁতৰ হেড অফিচ দিল্লীত গুৰগাঁৱত আছে তাতে জমা দিব লগা হয় আৰু এটা পেন ড্ৰাইভ আমাৰ ইয়াতে উলুবাৰী অফিচত তাতে জমা দিব লগা হয় আমি জমা দিছোঁ আৰু প্ৰথম ফাৰ্ষ্টৰ 1-2টা পেমেণ্ট আহিছে তাৰ পিছৰ পৰা লাহে লাহে পেমেণ্ট আমাৰ মানে ডিলে হৈ কিনে একো পেমেণ্ট অহা বন্ধ হৈ গ'ল এই প্ৰবঞ্চনাৰ মাষ্টাৰ মাইণ্ড কানাডাৰ নিবাসী দলভিন্দৰ সিং গুৱাহাটীৰ কাৰ্যালয় চলাইছিল সুধাংশু চৌহানৰ লগতে কৌশিক বৈশ্য ত্ৰিদীপ বৰুৱা কামালুদ্দিন আলী আৰু বহুতো এই কেলেংকাৰীত নাম সাঙুৰ খাইছে এইগৰাকী বিদিশা দেৱী কিয়নো বিদিশা কৰ্মৰত আছিল প্ৰতিষ্ঠানটোত এফ আই আৰ কপিত নাম সাঙুৰ খোৱাৰ লগে লগে থানাত উপস্থিত হয়হি বিদিশা যিমানখিনি চিনেৰিঅ' হৈছে একচুৱেলি মই মানে মোৰ কথাটো হ'ল যে বহুতে মোক থ্ৰেটনিং কৰিছে যে আপুনি ফেচ হৈ পেলাই আপুনি শ্লট দিছিলে কাৰণ আমি যেতিয়া প্ৰজেক্টটো দিছিলোঁ সকলো মানুহেই অফিচ আহিছে কাৰো ঘৰে ঘৰে গৈ মই প্ৰজেক্টটো চেল কৰা নাই তেওঁলোকে প্ৰথমে চি ই অ' ছাৰৰ লগত কথা পাতি তেওঁলোকে এগ্ৰিমেণ্ট চায় এগ্ৰিমেণ্টতো দেখা থাকে যে গুৰগাঁৱৰ লগতে এগ্ৰিমেণ্ট হৈ আছে তেওঁলোকৰ লগতে এগ্ৰিমেণ্ট তথাপিও তেওঁলোকে সোধে যে ছেফ মই কওঁ যে আপোনালোকে MCA-MCA আমি চেক কৰিছোঁ মানে আৰু পে'মেণ্ট পাই আছে আৰু পে'মেণ্ট নোপোৱাও নহয় বহুতে বেনিফিটো পাইছে মানে লাষ্টৰ চূড়া যিখিনিয়ে ল'লে তেওঁলোকৰ বেনিফিট নহ'ল এতিয়া বস্তুবোৰ যেতিয়া মানুহে মোক থ্ৰেটনিং কৰিছে তো সেইকাৰণে মই আজি নিজে আহিছোঁ যাতে আমিও বিচাৰোঁ যাতে সঁচা কি বা কোন ইনভল্ভ আছে বা কিবা তেনেকুৱা হৈছিলে নেকি গোটেইখিনি বস্তু আমিও গম পালে ভাল হ'ব প্ৰাপ্য ধন বিচাৰি আহি গম পায় ইতিমধ্যে কাৰ্যালয়ত তলা লগাই কোম্পানীটোৰ সকলো লোক পলাই যায় ইতিমধ্যে ভুক্তভোগীসকলে পল্টন বজাৰ থানাত ৰুজু কৰিছে গোচৰ কিন্তু ঘূৰাই পাবনে এইসকল কষ্ট উপাৰ্জিত ধন গ্ৰেপ্তাৰ হ'বনে পৱনচক চক্ৰ ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্ব সহযোগত ববিতা গগৈৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী